빠진 뒤에 가자. 양아가가 차라리. মই কৈছিলো ন আপোনালোকক বহুত আমাৰ আইতাই বহুত মা বলা জলদি হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে মই সুময়া আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু এতিয়া মই ক'ত ক'ত যাম আপোনালোকক দেখুৱাই থাকিম প্ৰথমতে যাম মই জুনুৰ ঘৰত তাৰপিছত যামগৈ নহয় আৰু ক'ত যাম দেখুৱাই থাকিম আৰু মোৰ মামা মোৰ মামী আৰু মোৰ নানী মোৰ মাহী মোৰ মা সকলোবোৰ মোৰ জুনুৰ ঘৰত আহিব আৰু গোটেইখিনি আপোনালোকক দেখুৱাই থাকিম ভিডিঅ'টো আপোনালোকে সকলোৱে চাই থাকিব আজি বহুত দিনৰ মূৰত মই ব্লগ দিছিলোঁ মা জলদি আহা ভণ্টিৰ ঘৰৰ পৰা মা আগে আগে গৈছে মোৰ মামী আৰু মোৰ মামা মৰ্ণিঙতে আহিছে মোৰ মামীৰ ঘৰত আৰু এতিয়া গৈছোঁ আমি ছিষ্টাৰৰ ঘৰত আৰু এয়া আপোনালোকক দেখুৱাইছোঁ চাওঁ কি দেখুৱাব পাৰোঁ যাবানে গাড়ীত মা এয়া মা আৰু মই উঠিলো এতিয়া মা তোমাৰ লগত বহিম ন অলপমান পুষ্কাৰ দিব লাগিব পুষ্কাৰি গৈয়ে পাম জুনুৰ ঘৰ আৰু আজিৰ ভিডিঅ'টো আপোনালোকে চাই থাকিবচোন সেইকাৰণে বহুত ইণ্টাৰেষ্টিং ভিডিঅ' হ'ব যিহেতু মোৰ আইতা আহিব আৰু আইতাক দেখুৱাম আইতা মানে মোৰ মামীৰ ঘৰত আছে এতিয়া বৰ্তমান আৰু দুপৰীয়া ভাত খাবলৈ আহিব আৰু জানিয়েচোন মোৰ আইতাৰ ভিডিঅ' আগতে আপোনালোকে চাইছিলে বহুত বেছি ইণ্টাৰেষ্টিং হ'ব পাৰে যদি মোৰ নানীয়ে বহুত কিবা কিবি উল্টা পাল্টা কৈ দিয়ে ন পালো জুনুৰ ঘৰ মা ইমান স্পীড খোজকাঢ়ি গ'ল ইয়াৰ ঘৰৰ মুখত আছো এতিয়া বৰ্তমান
সাও সাও নানি হাতে কি করিছে এ ওয়াশরুমত আছে আৰু আম্মা কি করিছে সাও ন আমি আম্মা কি করিছা তুমি বেটা কোন কি করিছে মায়ে কার মুছি আছে না বাবা আমি আকৌ আহি গলো এইটো ৰুমত এতিয়া মই আনিব গৈছো মোৰ নানী মাহী আৰু মহা আহি আছে আনিব গৈছো এতিয়া মই আনিব গৈছো মোৰ নানী মহা আৰু মাহী আহি আছে আধাৰ পৰা মই লৈ আহোগৈ নাজান হাই কৈ দিয়া নতুন বেছি দিন হোৱা নাই আগত আগৰ ফালে আছিল তাৰ দোকানটো এতিয়া অকণমান ওচৰত আহিল ঘৰৰ ওচৰতে হ'ল দোকানটো ইয়াত আমি ভাত খাই আমাৰ ঘৰত যাম নে বাবা অ নানি ভাত খাই পেলাই বল আমাৰ ঘৰত যাওঁ হিজাব কিনা নাইতো হিজাব বনাই কিনা এইটো টাইম নাই বুলি কম ন হব দে নেক্সট টাইম আহিলে যাবে
biscuit লৈ যাব দিম দে আমার কারণে তাই বল বল ঘরত বল আমার ঘরত বল যাও কই বাকু আমার ঘরত নামাজ পড়িব বলা নাই যাও রাতি হল সাহান যোৱা নেকি তুমি আৰু কথা পাতিম আপোনালোকৰ লগত পাতিম দিয়া কথা ডাঙৰকে কথা পাতিম আমি এতিয়া আমাৰ ঘৰলৈ যাওঁ আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইবটো কৰিবলৈ পাহৰি নাযাব তেতিয়াহে আহি থকা ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব নানি তুমি বাই বাই দি দিয়া বাই বাই দি দিয়া মই কৈছিলো ন আপোনালোকক বহুত আমাৰ আইতাই বহুত কমেডি কৰে আৰু আমাৰ ঘৰত যায়ো মই ভিডিঅ' অলপমান কৰিম আইতাৰ লগত যেনে মোৰ নানী হয় আৰু বহুত বেছি কমেডি কৰে সেইকাৰণে ভিডিঅ' কৰিব লাগিব দেখিছেনে কেনেকুৱাকৈ আছে মোৰ আইতাই বহুত কিউটি কিউটি মোৰ আইতা বাই বাই ফ্ৰেণ্ডছ